হ্যালো রাইজ, কেনে আছে বলক। আজি আমি আগবাঢ়ো অসমৰ পেন চাকচিলতৰ দুনিয়ালৈ। এতিয়া বৰ্তমান আছোঁ মই ঢেকিয়াজুলি বালিকা বিদ্যালয়ত, আৰু আপোনালোকে যিহেতু নিশ্চয় গম পায় স্বপন দৈমাৰী ইনষ্টিটিউটত মই বৰ্তমান আছোঁহি। আগতে এটা স্বপন দৈমাৰী ভিডিঅ' মই অলৰেডি দিছিলোঁ। আজি স্বপন দৈমাৰীৰ অন্য এখন ইনষ্টিটিউটলৈ আহিছোঁ। সেইখন আছে আপোনাৰ ঢেকিয়াজুলি উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত আছে, আৰু তালৈকে আহিছোঁ। আহকচোন, তেওঁৰ বিষয়ে মই আৰু কিছু অলপ আজি জানিম, আৰু এই পেনচকচিনৰ একাডেমিটোৰ বিষয়ে জানিম। তেনে বলক, আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। শহীদ নগরী ঢেকিয়াজুলির ঢেকিয়াজুলি উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ত স্থিত স্বপন দৈমাৰীর এই ইনস্টিটিউটট আজি 2022 বর্ষৰ 23 অক্টোবর দেওবারে অঞ্চলটির বহুকজন বিশিষ্ট ব্যক্তিক দেখিবলৈ পোৱা গৈছিল। তেওঁলোক হল অবসরপ্রাপ্ত শিক্ষক তথা সংগীত শিল্পী নরেন্দ্রনাথ হালৈ, লোকনায়ক অমিয় কুমার দাস মহাবিদ্যালয়ৰ বাণিজ্য বিভাগৰ অধ্যাপক জ্ঞানজ্যোতি পটংগিয়া, স্বপন দৈমাৰীৰ পেনচাকচিলত একাডেমীৰ পৰা ওলোৱা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে যোৱা খেলুৱৈ দিনা বড়ো, ফিজিকেল ইনষ্ট্ৰাক্টৰ নিৰ্জয় দৈমাৰী আৰু বিশিষ্ট ব্যৱসায়ী চন্দনৰ লগতে উপস্থিত শিক্ষাৰ্থী আৰু অভিভাৱকসকল। আহকচোন, আমি প্ৰথমতে আজি তেখেতসকলৰ কাষলৈকে যাওঁ। আজিকালি পঢ়া শুনাৰ লগতে ফিজিকেল এডুকেশ্যনৰ বহুত ইম্পৰ্টেঞ্চ আছে, আৰু তাৰ ভিতৰত পেনচাকচিলাত তেনেকুৱা এটা আপোনাৰ স্পৰ্টছ হয়, যোনটো স্পৰ্টছৰ বহুত স্কোপ আছে আৰু ইয়াৰ বিষয়ে বহুতেই নাজানে। আজিকালিতো মিক্স মাৰ্চেল আৰ্টছ হৈছে, কিন্তু পেনচাকচিল আৰ্টৰ ভৱিষ্যত উজ্জ্বল বুলি মই ভাবোঁ। সেয়েহে মই অভিভাৱক হিচাপে মই আজি আহিছোঁ। মোৰ ল'ৰাটো মই আপোনাৰ পেনচাকচিল আৰ্টত দিয়া মোটামুটি এবছৰ হ'ল, আৰু আজিকালি মানসিক আৰু দৈহিক এডুকেশ্যন দুয়োটা সমানেই ইম্পৰ্টেণ্ট, আৰু মানুহৰ লাইফত এটা নিচা হ'ব লাগে, আৰু যদি স্পৰ্টছত যদি নিচাটো হয় তেতিয়া বেলেগ ধৰণৰ মাদক দ্ৰব্যৰ পৰা দূৰত থাকিব পাৰে, আৰু এটা সুস্থ মনৰ অধিকাৰী হ'লেহে জীৱনত উন্নতি কৰাৰ পথ আহি পৰে। লগতে আমাৰ ঢেকিয়াজুলি পেনচাকচিলা একাডেমীৰ প্ৰশিক্ষক স্বপন দৈমাৰী ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে আমাৰ এই অঞ্চলত উঠি অহা ল'ৰা ছোৱালীক পেনচাকচিলাৰ বিষয়ে প্ৰশিক্ষণ দি কেনেকৈ কেৰিয়াৰ হিচাপে গঢ়িব পাৰি তাৰ বিষয়ে তেখেতে আমাৰ গাৰ্জেনখিনিকো অৱগত কৰিছে। লগতে এই খেলবিধ আমাৰ অঞ্চলত জনপ্ৰিয়তা আনিবৰ কাৰণে বহুত তেখেতে চেষ্টা কৰিছে। তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ অভিভাৱকসকলৰ তৰফৰ পৰা। আৰু এই অনুষ্ঠানটি, এই ঢেকিয়াজুলি পেনচাকচিলা একাডেমী উজ্জ্বলি উঠক, সকলোৱে আদৰি লওক, তাৰ মই তেখেতক শুভকামনা জ্ঞাপন কৰিছোঁ। এইবাৰ আহিছোঁ দিনা বড়ো আৰু চন্দনৰ কাষলৈ। নমস্কাৰ, মোৰ নাম দিনা বড়ো। মোৰ ঘৰ ঠেলামৰা দৰঙত। প্ৰথমতে মোক ছাৰৰ ওচৰত লৈ আহিছিলে খুৰা আৰু মোৰ মায়ে লৈ আহিছিলে। পিছত ছাৰৰ তাত এডমিশ্যন ল'লোঁ, খেলিলোঁ, ঢেকিয়াজুলিৰ ক্লাবত আহিলোঁ। তাৰপিছত ছাৰৰ তাতে প্ৰেক্টিছ কৰোঁ, আমাৰ ছিনিয়ৰে প্ৰেক্টিছ কৰায় শংকৰে। তাৰপিছত সেনেকৈ 2-3 বাৰ প্ৰেক্টিছ কৰাৰ পিছত মই ডিষ্ট্ৰিক্ট খেলিলোঁ, ইয়াতে খেলিলোঁ ক্লাবত। তাৰপিছত ক্লাবত খেলাৰ পিছত ষ্টেট খেলিলোঁ, তাৰপিছত নৰ্থ ইষ্ট গেম খেলিলোঁ পেনচাকচিলাত, তাৰপিছত স্কুল গেম খেলিব গ'লোঁ ছত্তীশগড়ত, তাতে ব্ৰঞ্জ মেডেল পাইছিলোঁ। নেশ্যনেল স্কুল গেম আছিলে ইয়াং মুডুৰ। তাৰপিছত ছেকেণ্ডত আকৌ গৈছিলোঁ ইণ্টাৰনেশ্যনেল খেলিবৰ কাৰণে পাটনা গৈছিলোঁ, তাত মোৰ মেডেল আছিলে। তাৰপিছত আকৌ গৈছিলোঁ ছত্তীশগড়তে স্কুল গেম খেলিবৰ কাৰণে, তাত আছিলে ছিলভাৰ মেডেল আছিলে। ছাৰৰ লগতে গৈছিলোঁ, ছাৰেতো যায়েই আমাৰ লগত গেম হ'লে, ছাৰে নোযোৱাকৈ ক'তো নাথাকে। তাৰপিছত আকৌ গৈছিলোঁ ভূটানত গৈছিলোঁ, ইণ্টাৰনেশ্যনেল আছিলে কাৰ্টে, তাতে গ'ল্ড মেডেল পাইছিলোঁ। তাৰপিছত আকৌ পাঞ্জাৱত গৈছিলোঁ পেনচাকচিলাত নেশ্যনেল, তাত মোৰ মেডেল নাছিলে। এতিয়া যিমানখিনি হৈছে ছাৰৰ কাৰণে হৈছে, ফিজিকেলি ফিট হৈছোঁ ছাৰৰ কাৰণে। এনেইতো আগতে ইমান এনেকুৱা নাছিলে, ৰানিং চানিং এইবিলাকতো কৰিব নাজানিছিলোঁ ছাৰৰ ওচৰত অহাৰ পিছত, ছাৰে শিকালে সেইখিনি। ছাৰৰ কাৰণে হৈছে আৰু যি হৈছে। থেংক ইউ ছাৰ।
দিনৰ তাইছন মই ভাবিলো তেখেতক খুদি চালো কেনে কি কৰিব পাৰি তেও দিলে ৰাস্তাটো তেনে ধৰণে আনি ইয়াত এডমিশন কৰাই দিয়া হল বহুত ষ্ট্ৰাগল কৰিছে ষ্ট্ৰাগলৰ মাজত বহুত কিনি বাধা বিহিনী টকা পয়সা আৰ্থিক সেইবোৰৰ মাজৰ পৰা আহি আহি আজি এইটো অৱস্থা তাই পাইছেহি আৰু তোমালোকৰ কাৰণেও যিখিনি ষ্টুডেণ্ট আছে তোমালোকেও ভাবিবা যে এইটো এটা চাকৰি মানে কি এইটো অকল খেল বুলি নভাবিবা তোমালোকে তোমালোকক কৈছোঁ তাৰমানে তোমালোকে এইটো শিকাৰ ফলত নিজে ফিজিকেলি ফিটনেছ ধুনীয়াকৈ আহি যাব তোমালোকৰ প্লাছ ফিউচাৰৰ কাৰণে তোমালোকে খেলা ধূলাত আজিকালি বহুত স্কোপ আছে যদি তোমালোকে কি কি আছিল এছিয়ান গেমছ আছে এছিয়ান গেমছতো যদি এটা ব্ৰঞ্জৰ পদক আনিব পৰা চৰকাৰে এটা নিয়ম কৰিছে চবেই চাগে জানেই ছ'চিয়েল মিডিয়াত চবেই থাকে এটা নিয়ম কৰিছে যে বি এছ পি পৰ্যায়লৈ উন্নীত কৰাই দিব পাৰিব যেনেকৈ হিমা দাস আৰু লাভনীয়া বৰগোহাঁই আৰু সেইদিনাখন পুলিচৰ পৰাই কিবা নয়নমণি শইকীয়া নেকি সেইবোৰ উদাহৰণ আছে আমি সেইবোৰ সপোন দেখিছিলোঁ মানে আমাৰ ছোৱালীজনী তেনেকুৱা এটা পৰ্যায় পাওক তাৰপিছত সেইখিনি পৰ্যায় পাবলৈ হ'লে কেনেকৈ আগবাঢ়িম এই এনে এটাই স্কোপ আছে তেতিয়াৰ পৰাই ভাবিছিলোঁ আমাৰ ঘৰৰ ওচৰৰে আৰু এগৰাকী নাম থাকি গ'ল সেইদিনাখন সোণৰ মেডেল আনিছে এই অংকুশিতা বড়ো অংকুশিতা বড়োক যিটো সম্বৰ্ধনা দিলে মই তেতিয়া ভাবিছোঁ আমাৰ ছোৱালীজনীক সেইটো পৰ্যায়ত কেতিয়া চাবলৈ পাৰিম সেইকাৰণে সেইটো পৰ্যায়ত চাবলৈ কাৰণে তেখেতৰ ওচৰত এডমিশ্যন মানে সেইবুলি নহয় যে পাবই লাগিব কিন্তু চেষ্টাটো যদি তাই ভালদৰে চলাই যায় হয়তো এদিন সেই পৰ্যায়ত উপনীত হ'বলৈ পাৰিব ঢেকাজুলি আমাৰ পেঞ্চাচিলাকৰ স্বপন দৈমাৰী তেখেতে ইয়াতে আজি মোৰ ল'ৰা ইয়াত কৰি আছে মোটামুটি আপোনাৰ দুবছৰমান হৈ গ'ল আমি মানে তেখেতৰ হেৰি কামনা কৰোঁ উজ্জ্বল ভৱিষ্যত কামনা কৰোঁ যিবিলাক শিকি আছে আৰু আগৈ যিবিলাক আহিব সেইবিলাক শিকিব লাগে ভাল এইবাৰ আহিছোঁ আমি পেঞ্চাক্সলুক একাডেমীৰ ল'ৰা ছোৱালীসকলে কৰা পেঞ্চাক্সলুকৰ কিছুমান একশ্যনৰ মাজলৈ কি মাৰিলে এইটো মই নহ'ল ৰেকৰ্ড আকৌ কৰাচোন মই ৰেকৰ্ডিং নহ'ল অঁ ঠিক আছে দিয়া মই খাপ খুব মাৰি দিলেতো যোৱা যোৱা কুইক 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 ছাকচেলৰ এই একশ্যনসমূহৰ মাজলৈ আমি পুনৰ ঘূৰি আহিম কিন্তু তাৰ আগেয়ে আমি লগ কৰিছোঁহি ফিজিকেল ইনষ্ট্ৰাক্টৰ ধৈৰ্য দৈমাৰীৰ কাষলৈ হয় আজি আমাৰ ঢেকিয়াজুলি পেঞ্চাক্সলেট একাডেমীত ফিজিকেল ইনষ্ট্ৰাক্টৰ তেখেত সন্মানে আমাৰ নিৰ্জয় দৈমাৰী উপস্থিত আছে পেঞ্চাক্সলেটৰ বিষয়ে অৰ্থাৎ খেলৰ বিষয়ে কিছু ক'ব নমস্কাৰ মই আজি আমাৰ মোৰ বন্ধু হয় তেখেত স্বপন দৈমাৰী তেওঁ যিহেতু আমাৰ ঢেকিয়াজুলি গাৰ্লছ হাইস্কুল এই ক্ৰিয়াংগনত যিটো তেওঁৰ পেঞ্চাক্সিলাইট একাডেমী আছে তাত উপস্থিত হৈ বহুত আনন্দিত ফিল কৰিছোঁ এনে সদায় মই এইফালে আহি থাকোঁ তেওঁৰ একাডেমী চাই থাকোঁ যেতিয়া ল'ৰা ছোৱালী প্ৰেক্টিছ কৰি থাকে খুবেই ভাল লাগে মই তেওঁ মোৰ বন্ধু নিচিনা তেওঁ মোৰ আচলতে যিহেতু আমি একেটা ফিল্ডতে কাম কৰোঁ বহুত ক্ষেত্ৰতে লগ পাই থাকোঁ তেনেকৈ পৰামৰ্শ এনেকৈ আগবঢ়াই থাকোঁ চ' খুবেই ভাল লাগিছে তেওঁৰ এফৰ্ট তেওঁৰ যিহেতু স্পৰ্টছৰ ওপৰত যিহেতু তেওঁ এফৰ্ট দি আছে ল'ৰা ছোৱালীৰ কাৰণে যিহেতু তেওঁ কাম কৰি আছে খুবেই আনন্দিত খুবেই ভাল এতিয়াই মাত্ৰ গম পালোঁ মই যে জাষ্ট অলপ আগত যিহেতু অসম আৰক্ষীত যিহেতু নিযুক্তি দিছিলে তেওঁৰ ষ্টুডেণ্ট খুবেই ভাল ষ্টুডেণ্ট কেইজনমানে নিযুক্তি পাইছে খুব ভালৰ কথা ঠিক তেনেকৈ আমি
খেলৰ যোগেদি আমাৰ হৰু লৰা ছোৱালী যিখিনি আমাৰ যিখিনি লৰা ছোৱালী তেওঁলোকক আমি মটিভেট কৰিব লাগিব তেওঁলোকক খালি স্পৰ্টছ খেলিয়ে নহয় তেওঁলোকৰ কেৰিয়াৰৰ বিষয়ে আমি তেওঁলোকক গাইড কৰিব লাগিব সো খুবেই ভাল লাগিছে আৰু আশা কৰোঁ তেওঁ যেনেকৈ খালি ইয়াত ধেগাজুলি নহয় তেওঁ জানো মই তেওঁ ঠেলা মাৰা বাকী বেলশ্ৰী প্ৰায় শোণিতপুৰ ডিষ্ট্ৰিক্টত তেওঁৰ যথেষ্ট তেনেকুৱা প্ৰশিক্ষণ শিবিৰ আছে লগত বহুত নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত তেওঁ পাৰ্টিচিপেট কৰে তেওঁ ল'ৰা ছোৱালী মই বহুতে লগ পাই থাকোঁ খবৰ পাই থাকোঁ চ' খুবেই ভাল লাগিছে তেওঁৰ যিটো এফৰ্ট তেওঁৰ যিটো ক্ৰীড়াৰ ওপৰত যিহেতু তেওঁ কাম কৰি আছে সেইটো খুবেই মই আশা কৰোঁ যে আগত দিনত খুব ভাল আমাৰ পৰিৱেশ সৃষ্টি কৰিব সৰু সৰু আমাৰ যিহেতু আপকামিং ল'ৰা ছোৱালী তেওঁলোকক সেই স্পৰ্টছৰ ফিল্ডত আগবঢ়াই যোৱাত তেওঁৰ যিটো এফৰ্ট তেওঁ যথেষ্ট মানে ল'ৰা ছোৱালীৰ জীৱনত আগবঢ়োৱাত যথেষ্ট কাম আহিব মই এইটো আশা কৰিছোঁ লগতে তেওঁ আজি মোক সেইটো সেই মুহূৰ্তত মোক দুই আশাৰ খবৰ দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ আমি পেনচাক চিলেটৰ অনুশীলনৰ মাজলৈ আহিছোঁ দেখুন অ'কে এইটো খোলা আগৰ পৰ্যায়ৰ আপোনাৰ যিটো যাত্ৰা সেই যাত্ৰাটোৰ বিষয়ে দুষাৰমান কওকচোন আচলতে এইটো কুম্ফু বৰ্তমান কুম্ফু নহয় বাৰু বৰ্তমান পেঞ্চাৰ খেলাইট একাডেমি ঢেকিয়াজুলি বৰ্তমান গাৰ্লছ স্কুলত কৰি আছোঁ এইটো ঢেকিয়াজুলিত আহোঁতে মই সেই 2000তে আগতো আগৰ ভিডিঅ'টো মই কৈছোঁ আপোনাক তো 2000ৰ সেই বইজ হায়াৰ ছেকেণ্ডেৰী ফিল্ডত আৰম্ভ কৰিছিলোঁ তেতিয়া মই হায়াৰ ছেকেণ্ডেৰী এলেকেদি এডমিশ্যন লৈছিলোঁ আৰু তেতিয়াৰ পৰা আৰম্ভ কৰা এতিয়াও মানে ঢিমিক ঢামাককৈ চলি আছিল মাজতে সেইটো বহুত ইফাল ইফাল অলপ চলপ কমি গৈছিল কমজোৰ হৈছিল যদিও এতিয়া আকৌ ষ্ট্ৰং হৈছে কালক্ৰমত বিভিন্ন ধৰণৰ মানে আপোনাৰ কুম্ফুৰ পৰা উচু হ'ল ৰেকগনাইজ গেম উচুৰ পিছত আমি কাৰাটেও কৰিছোঁ তাৰ আগতেও কৰিছিলোঁ তো তেনেকুৱা ধৰণৰ বক্সিঙো কৰিছোঁ এতিয়া হয়তো নতুনকৈ ৰেকগনাইজ আপোনাৰ ইণ্ডোনেছিয়ান মাৰ্চেল আৰ্টছ আপোনাৰ পেঞ্চাক চিলাত তো এতিয়া বহুত বহুত বেছি দিন হোৱা নাই অসমত অহা আৰু গেমটো ৰেকগনাইজ হোৱা বহুত বেছি পুৰণা নহয় তো গতিকে অলৰেডি আপোনাৰ এছিয়ান অলিম্পিকত আছে আপোনাৰ এছ জি এফ আই স্কুল গেমছৰ ফেডাৰেশ্যন আছে ৰেকগনাইজ আছে ইউনিভাৰ্চিটি গেমছ আছে আপোনাৰ বিভিন্ন গভৰ্মেণ্ট ফাউণ্ডেশ্যন গেমত অলৰেডি স্বীকৃতি পাইছে আৰু পেঞ্চাক চিলাত আৰু পেঞ্চাক চিলাত খেলিলে ফিউচাৰ আছে এতিয়া পেঞ্চাক চিলাত বুলি কওঁতে বহুতে বস্তুটো নতুন বুলি কোৱা হয় বহুতে গম নাপায় আপোনাৰ জৰিয়তে অডিয়েঞ্চে আজি গম পালে পেঞ্চাক চিলাটৰ বিষয়ে আৰু কিছুমান অডিয়েঞ্চৰ মত কনফিউজ এটা থাকে মাৰ্চেল আৰ্টছ বুলি ক'লে এতিয়া মাৰ্চেল আৰ্টছতো কেইবাটাও পাৰ্ট থাকে কুম্ফু থাকে কাৰাটে থাকে টাইকোৱাণ্ডো থাকে কিক বক্সিং থাকে আৰু পেঞ্চাক চিলাটো আছেই মানে কি যেতিয়া কোনোবা এজন ষ্টুডেণ্টে যেতিয়া কোনোবাই শিকিবলৈ আহিব মানে কৰিবলৈ আহিব গাৰ্জেনে যেতিয়া কোনোবা এজন ষ্টুডেণ্টক পঠিয়াব মাৰ্চেল আৰ্টছ শিকাবলৈ কোনটোত গ'লে ভাল সুবিধাজনক হ'ব বুলি কোৱা হ'ব আৰু ৰিকগনাইজ হয় বস্তুটো হয় কোনটোত গ'লে বেছি সুবিধা হ'ব ক'বলৈ একচুৱেলি ক'বলৈ সুবিধা হয় কিন্তু সেইটো সুবিধাটো একচুৱেলি খেলুৱৈজনৰ ওপৰত বা অভিভাৱকৰ ওপৰত নিৰ্ভৰ কৰে আচলতে এতিয়া মাৰ্চেল আৰ্টছ ক'বলৈ গ'লে আপোনাৰ টাইকোৱাণ্ডো আছে ধৰি লওক কাৰাটে আছে আপোনাৰ উচু বা তেনেকুৱা ধৰণৰ আমাৰ এইবিলাক পেঞ্চেক চিলাত আছে কুম্ফু কিক বক্সিং এইবোৰ আছে কিছুমান ইয়াৰ ভিতৰতে ৰেকগনাইজ নহয় গল্ফ ৰেকগনাইজ নহয় তথাপিতো সেইবোৰ গেমত আপোনাৰ ফিজিকেল ফিটনেছৰ কাৰণে কৰে বহুতে বা বহুত টিচাৰেও আছে আজি অল অসমত
তো গোটেই সেইবিলাক গেমও কৰিব পাৰি সকলোতে আৰু আপোনাৰ গোটেইখিনি সুবিধা বা কিছুমান কেৰিয়াৰ বা কিছুমান চাৰ্ভিছৰ কাৰণেও নকৰে মাৰ্চেল আৰ্টটো ফিজিকেল ফিটনেছৰ কাৰণেও কৰে এতিয়া তেনেকুৱাকৈ চাব গ'লে কিছুমান ৰেকগনাইজ গেমৰ ভিতৰতো কিছুমান অলপ অসুবিধা আছে আজিৰ দিনত কাৰণ কিয় খেলৰ কিছুমান ইনষ্ট্ৰাক্টৰবিলাকৰ ভিতৰতে বহুত বিভক্ত হৈ আছে মানে বহুত বেছি ভাগত বিভক্ত হৈ গৈছে তেনেকুৱা ধৰণৰ বহুত গেম আছে আপোনাৰ সেনেকুৱা ধৰণৰ কিছুমান মাৰ্চেল আৰ্টত অলপ কেৰিয়াৰ বনাবৰ কাৰণে খেলুৱৈবিলাকৰ অসুবিধা হয় তথাপিতো বহুত ল'ৰা ছোৱালী কৰে ফিটনেছৰ কাৰণে ঠিক তেনেকুৱা ধৰণৰ এইবোৰতো আজিকালি অনলাইনৰ যুগ সকলোৱে নিশ্চয় বুজি পাওঁ মই কিছুমান আৰ্টৰ নামটো মই ইয়াত ক'ব নোৱাৰিম তো তেনেকুৱা ধৰণৰ আৰ্টবিলাক আপোনালোকে নিজে চাই লওক অনলাইনত চাওক নেটত চাওক ইউটিউবত চাওক যে কিছুমান এতিয়া মানে হেৰি হয় মই এইখিনি ৰখাইছোঁ অকণমান অডিয়েঞ্চ বা গাৰ্জেন এজনে মানে প্ৰায়ে এই ডিফাৰেঞ্চ এটা থাকে মানে কুম ফু টাইকোৱাণ্ডো মাৰ্চেল আৰ্টছ পেনচাক চিলাট এইবিলাকৰ মাজত গেমবিলাকৰ মাজত ডিফাৰেঞ্চটো কি চমুকৈ কৈ দিব নেকি হয় ডিফাৰেঞ্চ সদ্যহতে ষ্টাইলটো অলপ বেলেগ বেলেগ হয় ধৰি লওক কাৰাটে এতিয়া কাৰাটেত বহুত বহুত কেইটামান ভাগ আছে ধৰি লওক চিটিৰো কাৰাটেৰ মই ফিফ ডান হয় আপোনাৰ গুজিৰো কাৰাটে আছে আজি আপোনাৰ তেনেকুৱা ধৰণৰ আৰু কাৰাটেত বহুত ভাগ আছে চবৰে নামটোহে বেলেগ বেলেগ কিন্তু কাৰাটে বুলিহে ষ্টাইলছটো হয় কিন্তু হয়তো মই আদাৰ্ছ ষ্টাইলৰ কথাটো মই ইমান নাজানো মই নিজে চিটিৰো কাৰাটেৰ হয় তো গতিকে ঠিক অলপ অলপ ডিফাৰেঞ্চ পাৰ্থক্যটো থাকে কিন্তু তাৰ মাজত এতিয়া আপোনাৰ কাৰাটে বুলিহে ৰেকগনাইজ হয় কিবা এতিয়া মই ধৰ চিটুৰি কাৰাটে বা কিবা আপোনাৰ কাৰাটে দিওঁ বা কিবা আছাৰী কি আছিহাৰা কাৰাটে এনেকুৱাকৈ আপোনাৰ অলিম্পিকত বা নেশ্যনেলত আপোনাৰ তেনেকুৱাকৈ এক্সট্ৰা কিবা নাম নাই মানে জাষ্ট কাৰাটে বুলি আছে আৰু ঠিক সেইটোৱে মাত্ৰ ষ্টাইলিছটো এটাই হয় আৰু ধৰি লওক এতিয়া পেনচাক চিলাট পেনচাক চিলাটত ধৰি লওক আপোনাৰ থ্ৰয়িং আছে আপোনাৰ সেইবিলাক থ্ৰয়িং হয়তো কাৰাটেত বা টাইকোৱাণ্ডো নাথাকিবও পাৰে মই ইমান ক'ব নোৱাৰিম যদিও ইমান খুব মানে নিশ্চিত নহয় যদিও নাই মোৰ জানাত কাৰণ পেনচাক চিলাটত থ্ৰয়িংবিলাক আছে আপোনাৰ কেচিংবিলাক আছে আপোনাৰ চিজৰ কিকবিলাক আছে আপোনাৰ আৰু চুইপ কিক বেক চুইপ এইবিলাক ডিফাৰেঞ্চ অলপ এইবিলাক এইবিলাকৰ ভিতৰতে হয় আৰু বাকী অন্য তেনেকুৱা ধৰণৰ মাৰ্চেল আৰ্টছটো মাৰ্চেল আৰ্টছে হয় চবেই মাৰ্চেল আৰ্টছে হয় খালী ষ্টাইলিছটো অলপ বেলেগ বেলেগ হয় পইণ্টিং ছিষ্টেমবিলাক বেলেগ বেলেগ হয় তো গতিকে সেইটোৱে কিন্তু এটাই কথা মোৰ ফালৰ পৰা মই ক'ম মই বৰ্তমান পেনচাক চিলাটত গেমো নতুন আমি মই নিজে বহুত ইতিমধ্যে আপোনাৰ পেনচাক চিলাটত বহুত কোচ ট্ৰেইনিং আপোনাৰ জাজ ৰেফাৰী ট্ৰেইনিং বহুতকেইটাই কৰিলোঁ আৰম্ভণিৰ পৰাই তো গতিকে আমাৰ নেশ্যনেল হেড অফিচ জম্মু কাশ্মীৰত হয় আপোনাৰ ইণ্ডোনেছিয়াৰ পৰা আহিছে গেমটো খুব ধুনীয়া ষ্টাইলিছ গেম ইঞ্জুৰ হোৱাৰ চান্স নাই আপোনাৰ মুখত ফেচত বিলকুল পাঞ্চ বা কিক মাৰিবই নোৱাৰে এটা আপোনাৰ মুখত বা মানে কোনো কিক বা পাঞ্চ তাচি দিব নোৱাৰে কিন্তু আপোনাৰ হয়তো এটা পেনচাক চিলা যদি আমি অৰিজিনেলি আপোনাৰ ধৰক এইটো শিকাব গৈছোঁ ধৰি লওক ছেল্ফ ডিফেন্স টিচিং কৰোঁতে আমি জাষ্ট ছেল্ফ ডিফেন্স হিচাপে আমি মুখত কিক পাঞ্চ আমি শিকাওঁ ল'ৰা ছোৱালীক কিন্তু স্পৰ্টছ হিচাপে যিটো স্পৰ্টছ আপোনাৰ মেথড হয় তাত কিন্তু আপুনি মুখত মানে মূৰত হেডত ইকো টাচ দিব নোৱাৰে আৰু সদ্যহতে মোৰ জানাত আপোনাৰ সৰু ল'ৰা ছোৱালী কিছুমান হেডত বা মুখত নাক এইবিলাক পঞ্চ ইন্দ্ৰিয়ৰ ভিতৰত অলপ শ্বৰ্ট পাব নালাগে বুলি মোৰ ফালৰ পৰা মই জানো তো গতিকে সেইফালৰ পৰা চাব গ'লে ই পেনচাক চিলাটো খুব এটা ধুনীয়া গেম ষ্টেণ্ডাৰ্ড গেম ষ্টাইলিছ গেম পইণ্টিং গেম আৰু মাৰ্চেল আৰ্টছ হিচাপে সম্পূৰ্ণ কিক পাঞ্চ টেকনিক থকা এটা পেনচাক চিলাটো হ'ল এটা মাৰ্চেল আৰ্টছ হয় তো আপুনি ইয়াতে মাৰ্চেল আৰ্টছৰ এভৰিথিং আপোনাৰ চিজৰ কি কৰিব আপ চিজৰ ডাউন চিজৰ এইবিলাক এভৰিথিং মানে মাৰ্চেল আৰ্টছৰ বস্তুখিনি পেনচাক চিলাটত মই পাইছোঁ ইতিমধ্যে মই আপোনাক ক'লোৱে যে উচুত মই নেশ্যনেল ৰেফাৰী জাজো হয় আৰু উচু মই ৰেকগনাইজ নোহোৱা দিনৰ পৰা আছিলোঁ উচুৰ দিনত যেতিয়া আমি মই বহুত তাত ট্ৰেইনিং মাৰিছোঁ উচুত মই চেণ্ট্ৰেল স্কুলত থকা পাছত উচু তেতিয়া নতুন ৰেকগনাইজ হৈছিলে তেতিয়াৰ পৰা মই উচুৰ আজিলৈকেও মই বৰ্তমান উচুৰ কছাৰো হয় কিন্তু উচুৰ পৰা মই বৰ্তমান অলপ ছাইডত আছোঁ কিন্তু পেনচাক চিলাত হেৰি কৰি আছোঁ আৰু পেনচাক চিলাটো মই ইতিমধ্যে বহুতকেইটা ট্ৰেইনিং লৈছে আৰু স্বয়ং মই নিজে এজন শোণিতপুৰ ডিষ্ট্ৰিক্টৰ জেনেৰেল ছেক্ৰেটাৰী হয় উচু এছ'চিয়েশ্যনৰ পেনচাক চিলাট এছ'চিয়েশ্যনৰ আৰু অল অসম পেনচাক চিলাট এছ'চিয়েশ্যনৰ এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী হয় জেনেৰেল ছেক্ৰেটাৰী আমাৰ লক্ষ্যজিৎ ডলে ছাৰ হয় আৰু প্ৰেচিডেণ্ট আমাৰ পৰমানন্দ সাহিংগী যে আজি আপোনাৰ ষ্টুডেণ্ট এজনো আহিছে এগৰাকী আহিছে তেওঁ বৰ্তমান আসাম পুলিচতো তেওঁ চান্স পাইছে এতিয়া কথা হ'ল আপোনাৰতো বহুত ষ্টুডেণ্ট আছে এনেকুৱা তেনেকুৱা একাডেমিত গৈছে বা মেডেলিষ্ট পাইছে তেওঁলোকৰ বিষয়ে কিবা ক'ব নেকি আপুনি তেনেকুৱাতো আমাৰ একাডেমিৰ পৰা বা আমাৰ এই একাডেমি বুলিয়ে নহয় মিছামাৰীত মই আপোনাৰ অলপ আগতো কৈছিলোঁ যে চেণ্ট্ৰেল স্কুলত মই যেতিয়া আছিলোঁ তাত চেণ্ট্ৰেল স্কুলত মই পাৰ্ট টাইম মানে আপোনাৰ কণ্ট্ৰেকচুৱেল ছাৰ্ভিচ কৰি আছিলোঁ সিমানটা কেইটামান কেইবাটাও বছৰ মই কৰি আহিলোঁ তাত আপোনাৰ তেতিয়া মই গাৰ্লছ মিছামাৰী গাৰ্লছ স্কুলত মানে গুৰুমান্ধাত এটা গাৰ্লছ স্কুল আছিলে তাত মোৰ ব্লেক পেণ্ঠাৰ বুলি এটা ক্লাব এনেকুৱাকৈ প্ৰাইভেট ক্লাব আছিলে তাত মোৰ বহুত ল'ৰা ছোৱালী আছিলে 100-150-200 লৈকে আছিলে তেনেকুৱা ধৰণৰ একাডেমিৰ পৰা মোৰ ইতিমধ্যে বহুত 2002 মানৰ কথা সেইটো আপোনাৰ সিমান টাইমৰ পৰা এনেকুৱা ডিফেন্সত
উঁচু খেলি মই মই খেলাই একচুৱেলি মই খেলাই বুলি ক'ব লাগিব ৰাইজৰ আমাৰ অসম ৰাইজৰ পৰা খেলি আপোনাৰ ৰাজু স্বৰ্গীয়াৰী বুলি চেণ্ট্ৰেল স্কুলৰ পৰা মই ওলাই লৈ আছিলোঁ তো ৰাজু স্বৰ্গীয়াৰী দীপু বড়ো তেওঁলোকে ডাইৰেক্ট উচ্চত আপোনাৰ এম পিত মধ্যপ্ৰদেশত মেডেল লগাই ডাইৰেক্ট আপোনাৰ আই টি ডি পিত চান্স পাইছে এতিয়াও কৰ্মৰত সিহঁতে কেতিয়াও আমাৰ এছটিত আহিলে আমাৰ এইবিলাক একাডেমিটো আহে তো গোটেই ওচৰৰ পৰা খেলিছিলে আৰু তেনেকুৱাকৈ সেইবিলাক একাডেমিৰ পৰা আপোনাৰ পূৰ্ণিমা বড়ো আছাম পুলিচত এতিয়াও কৰ্মৰত আছে আৰু আপোনাৰ সৈনিকা বড়ো তাই এইলৈকেদিন এন চি চিত তাই লীনাও ক'ব পাৰিব এওঁলোককো মানে সেইদিনাখন মই ইয়াতেহে লগ পাইছিলোঁ আপোনাৰ এই শ্বহীদ মৈদানত যেতিয়া মই মাৰ্চেল আৰ্ট টিমক কৰিব গৈছিলোঁ তাইও এলগেদি এন চি চিৰ টীমটো লৈ আহিছিলে তাই মোক দেখি মোক মানে বৌ দিছিলে আৰু তাইও যে মোৰ ছাত্ৰী আছিলে মই চিনি পোৱা নাই তাই বহুত ভেদ হৈছোঁতো তো তাই লগ আছিলে তেনেকুৱা সৈনিকা বৰা তেনেকুৱাকৈ বহুত আছে আপোনাৰ ত্ৰিলোক বড়ো আছে ইণ্ডিয়ান আৰ্মিত আছে আপোনাৰ মই বহুত পটককৈ কৈ যাব নোৱাৰিম বহুত টীম টাচ নাইতো এইবিলাক বহুত আছে ডিফেন্সত আপুনি মই সেইবিলাক কৈ সেই কৰিব নোৱাৰিম আৰু আমাৰ এই একাডেমিৰ পৰা ৰিচেণ্টলি আপোনাৰ শিৱা চাৰ্জী যোৱাটো ৰিজাল্ট আছাম পুলিচত গৈছে আমাৰ প্লেয়াৰ হয় মই নিজে খেলাইছোঁ ইয়াত আপোনাৰ ধনঞ্জয় বড়ো সিফালে বালিচিয়া ফালৰ সিও আমাৰ ইয়াৰ এইটো একাডেমি হয় উচু খেলাইছোঁ এটা সময়ত গতিকে এনেকুৱা ধৰণৰ বহুত আছে আপোনাৰ ৰাকেশমাৰী একাডেমিত ন আপুনি নিজে গৈছিলে তাৰ পৰা আপোনাৰ প্ৰথম বেষ্টৰ গৈছে সুৰেণগড় বি এছ এফত খেলি সুৰেণগড় আপোনাৰ ছেকেণ্ড বেষ্টৰ গৈছে আপোনাৰ গুণিৰাম চাহানী ৰিচেণ্টলি এতিয়া ট্ৰেইনিং হৈ আছে তো গতিকে এইবিলাক মোৰ মোৰ ষ্টুডেণ্ট আৰু ৰিচেণ্টলি আপুনি ধেমাজিলৈ কম্পিটিশ্যন যাব আপোনাৰ ষ্টুডেণ্টবিলাক যাব তাৰ আপোনাৰ প্ৰিপেৰেশ্যন কেনেকৈ কি ধৰণে প্ৰিপেৰেশ্যন কৰি আছে তাৰ বিষয়ে বিষয়ে ক'ব নেকি হয় আগন্তু আমাৰ চিলাপথাৰ যিটো অল অসম পেঞ্চাক চিলাত চেম্পিয়নশ্বিপ হ'ব তাতে আপোনাৰ এই আমাৰ প্ৰেক্টিচ চলি আছে আমি ধুমধামেৰে প্ৰেক্টিচ কৰি আছোঁ আমাৰ ঢেকিয়াজুলি গাৰ্লছ স্কুলৰ ফিল্ডত আৰু আশা কৰিছোঁ তাত আমি যথেষ্ট মেডেল আনিব পাৰিম তাতে আমাৰ বহুত নতুন নতুন জুনিয়ৰ ল'ৰা ছোৱালীও যাব চাব জুনিয়ৰ যাব আপোনাৰ প্ৰি টিন পি ৱি আমাৰ পেঞ্চেক্সেলৰ কেটেগৰী হয় চিনিয়ৰ ল'ৰা ছোৱালীও যাব আৰু তাতে আপোনাৰ বিছ গেমৰ ছিলেকশ্যনো হ'ব নেশ্যনেল গেমছৰ কাৰণে আগন্তুক আমাৰ বহুত কেইখনমান ভাল তেনেকৈ আনকি তাতে যদি ভাল পাৰফৰ্মেঞ্চ দেখাব পাৰে আমাৰ এছিয়ান গেমছৰ কাৰণেও হয়তো পিছলৈ এইবিলাক খেলৰ পৰাই ছিলেকশ্যন হ'ব গতিকে তেনেকুৱা ধৰণৰ বহুত কিবা অপশ্যন আছে আৰু ছেল্ফ ডিফেন্সৰ কাৰণে আপুনি গাৰ্লছ হাইস্কুলত বৰ্তমান শিকাই আছে একাডেমিটোৰ বিষয়ে দুষাৰমান ক'ব নেকি হয় ছেল্ফ ডিফেন্স হিচাপে আমি ইতিমধ্যে 2014-15 আমি অসম চৰকাৰ অৰ্থাৎ মানে আৰ এম এছে আৰ এম এছৰ আণ্ডাৰত গোটেই অসমত মানে ছেল্ফ ডিফেন্স অনলি ক্লাছ 19ৰ আৰ এম এছে মানে গাৰ্লছৰ কাৰণে ছেল্ফ ডিফেন্স দিছিলে তাত আমি ফাৰ্ষ্টৰ পৰাই মানে ইনভল্ভ হৈছোঁ শোণিতপুৰ বিশেষকৈ আমি ভূমিকা লৈছিলোঁ নাৰায়ণ শৰ্মা তেখেতে আমাৰ টু ভাঙাৰ হয় কুম্ফুৰ হয় চাউলিন কুম্ফুৰ তেখেতেও বহুত চিনিয়ৰ টিচাৰ ভাল আৰু প্ৰশান্ত শইকীয়া কাৰাটেৰ হয় তেজপুৰৰ তেখেতে আৰু মই নিজে আছোঁ আমাৰ এই ঢেকিয়াজুলিৰ পৰা আমি বিশেষকৈ আমি তিনিজনে মেইন ভূমিকা লৈছিলোঁ ইনষ্টাগ্ৰুপলৈ মানে আপোনাৰ ছিলেকশ্যন কৰাত আপোনাৰ কাৰাটেৰ প্ৰশান্ত তেখেতে শইকীয়া তেখেতে লৈছিলে আৰু কুম্ফু আমাৰ নাৰায়ণ শৰ্মা লৈছিলে আৰু আমাৰ উচু আৰু বিভিন্ন মাৰ্চেল আৰ্টৰ পৰা মোৰ পৰাও দিছিলোঁ আৰু ঢেকিয়াজুলি সমষ্টিত বা ঢেকিয়াজুলি ব্লকৰ আণ্ডাৰত বিশেষকৈ মোৰ ইতি মানে ছেল্ফ ডিফেন্সৰ ইনষ্ট্ৰাক্টৰবিলাক মোৰ আণ্ডাৰৰে বেছি আছিলে ইয়াত দুই এজন আছে বাকী সেইবিলাক সেইবোৰ ইনষ্ট্ৰাক্টৰ এতিয়া বৰ্তমান উপস্থিত নাই কিন্তু মেক্সিমাম ঢেকিয়াজুলি ব্লকৰ আণ্ডাৰত বা ঢেকিয়াজুলি অঞ্চলত মেক্সিমাম গাৰ্লছ ছেল্ফ ডিফেন্সৰ কিন্তু মোৰে এছিষ্টেণ্ট ইনষ্ট্ৰাক্টৰবিলাকে প্ৰশিক্ষণ দিছিলে আৰু দিয়া হৈছিলে বৰ্তমান কোভিডৰ পিছৰ পৰা সেইটো আমি পোৱা নাই সেইটো নাজানো অলপ আপগ্ৰেডো হোৱাৰ কথাত আছিলে আমাৰ মিনিষ্টাৰ বা আমাৰ অসমৰ বিষয়ববীয়াসকলেতো অলপ আপগ্ৰেড কৰাৰ হেৰিয়ে চাউণ্ড মই শুনি আছিলোঁ তো কি হৈছে নাজানো ইমানখিনি কাম আপুনি কৰি থাকোঁতে চৰকাৰৰ পৰা কিবা সহযোগ পাইছে নে আপুনি নিজৰ বলতে কৰি আছে গোটেইখিনি নহয় এইবিলাক একচুৱেলি ক'ব গ'লে চৰকাৰৰ পৰা মই সাহায্য ইতিমধ্যে পোৱা নাই বা তেনেকুৱা বিচৰাও তেনেকুৱা বিশেষ হোৱা নাই তো একচুৱেলি এইটো স্পৰ্টছ ডিপাৰ্টমেণ্ট এটা এক্সট্ৰা আছে তো স্পৰ্টছ ডিপাৰ্টমেণ্টৰ পৰা সাহায্য বুলি ক'ব গ'লে আমাৰ দুই এজন মেডেলিষ্ট নেশ্যনেল মেডেলিষ্ট বা ষ্টেট মেডেলিষ্টবিলাকক স্কলাৰশ্বিপ দুইজনে পাইছে নোপোৱা নহয় তেনেকুৱাকৈ সেইটো ছিষ্টেম অকণমান বেলেগ সদ্যহতে ধৰক উচু প্লেয়াৰ ধৰি লওক উচুটো ৰেকগনাইজ গেম হয় তাত যদি মেডেল লগায় তেতিয়া গভৰ্মেণ্টৰ ফালৰ পৰা ধৰক আপোনাৰ হেৰি পাব স্কলাৰশ্বিপবিলাক পোৱা যায় পাইছে তেনেকুৱা মোৰ প্ৰজ্ঞা বৰা বুলি আমাৰ ইখন স্কুলৰে বৰ্তমান প্ৰধান শিক্ষক তেখেত ৰাতুল বৰা তেখেতৰ ছোৱালী প্ৰজ্ঞা বৰা তাইও মোৰ স্কুল গেমছ মই নেশ্যনেল ইখন একাডেমিৰ পৰা খেলাইছিলোঁ তাই প্ৰজ্ঞা বৰা তাই নেশ্যনেল মেডেল আছিলে গ'ল আছিলে নাছিলে মোৰ খুব মনত নাই দেই বৰ্তমান বহুত মেডেল লগাইছিলোঁ ল'ৰা ছোৱালীয়ে তাই কিন্তু কিবা এটা মেডেলটো লগাইছে ব্ৰঞ্জ নহয় সেইটো মই জানো ছিলভাৰ নহ'লে গ'ল আছিলে তাই কিন্তু নেশ্যনেল স্কলাৰশ্বিপ পাইছে আৰু আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা স্পৰ্টছ ডিপাৰ্টমেণ্টৰ পৰা স্কলাৰশ্বিপ পাইছে আমি হেল্প কৰিছিলোঁ আপোনাৰ এপ্লাই কৰোঁতে যেতিয়া স্কলাৰশ্বিপ হেৰি হৈছে আৰু তাৰ উপৰি বহুত কিছুমান ল'ৰা ছোৱালী পাইছে স্কলাৰশ্বিপ মোৰ ইমান মনত নাই আৰু গভৰ্মেণ্ট সাহাৰ্য ক'ব গ'লে সেইটোৱে ক'ব লাগিব কিন্তু কিছুমান ধৰণৰ ধৰক একাডেমি বা হেৰিবিলাকক আপোনাৰ গভৰ্মেণ্টৰ ছাইডৰ পৰা ফাণ্ড দিয়ে কিবা দিয়ে
সেইটো চিষ্টেমত মই ইতিমধ্যে এইবিলাক একাডেমিৰ পৰা পোৱা নাই বা তেনেকুৱা সেই চিষ্টেম সেইবিলাক নামত মই পোৱা নাই, বিচাৰিবও যোৱা নাই সদ্যহতে। মই নিজে নিজৰ মনোবলত বা ল'ৰা ছোৱালীৰ ভৱিষ্যতটো চাই বহুত কিছুমান মানে মই নিজে চেষ্টা কৰোঁ আৰু ল'ৰা ছোৱালী আগুৱাই নিবৰ কাৰণে। এনে মাৰ্শাল আৰ্ট বুলি ক'লে প্ৰায়ভাগৰ মনত এটা খুদুৱনি থাকে যে কোনবোৰ মাৰ্শাল আৰ্টছ ৰিকগনাইজ হয় আৰু কোনবোৰ মাৰ্শাল আৰ্টছ ৰিকগনাইজ নহয়, এই বিষয়ে দুই এষাৰমান ক'ব নেকি? ৰিকগনাইজ নন ৰিকগনাইজ কথাটো বাৰে বাৰে আহি আছে আজিৰ দিনত। মই নকওঁ যে নন ৰিকগনাইজ গেম নিখেলিব, গেমটো গেম হয়, কিন্তু বৰ্তমান যুগত গেমছটো আপোনাৰ কেৰিয়াৰ হৈ গৈছে নহয় জানো, ছাবজেক্ট আছে। আমাৰ সেই সেইদিনাখন গুজৰাট নেশ্যনেল গেমছত যিসকলে অসমৰ পৰা মেডেল লগাব তেওঁলোকক অসম চৰকাৰত নিযুক্তি দিয়া হ'ব বুলি আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজে ঘোষণা কৰিছে ভিডিঅ'ত, মই নিজে চাইছোঁ। তো গতিকে সি ছাইডৰ পৰা আৰু অলৰেডি বিষয় হিচাপে, শিক্ষাৰ বিষয় হিচাপে এইটো আপোনাৰ হৈ গৈছে, অলৰেডি স্বীকৃতি দিছে। তো সেই হিচাপত চাব গ'লে আপোনালোকে চাব আজিৰ দিনত নন ৰিকগনাইজ গেম মানে কেৰিয়াৰ হিচাপে বনাব নোৱাৰে, সেইকাৰণে অলপ অসুবিধা এটা আছে নন ৰিকগনাইজ গেমত। তাৰে ভিতৰতে আপোনাৰ মই লগতেও গৈছিলোঁ যে ৰিকগনাইজ গেম হিচাপে কিছুমানকতো বিভিন্ন ভাগত বিভক্ত কাৰণে আপুনি চাব অলিম্পিকৰ পৰাও কিছুমান দূৰত ৰাখিছে এতিয়া। মই সেইবিলাক গেমৰ নাম এতিয়া নকওঁ, সেইবিলাক আপোনালোকে নিজে চাব বা ল'ৰা ছোৱালী বা অভিভাৱকবিলাক নিজে চাব। বিভিন্ন ভাগত বিভক্ত হৈ থকা কিছুমান ৰিকগনাইজ গেমক চাব, অলৰেডিও কিছুমান অলিম্পিকৰ পৰা দূৰত ৰাখিছে দুই তিনিটা এনেকুৱা ধৰণৰ গেম। মই কিন্তু গেমৰ নামটো নকওঁ ইয়াতে। তো গতিকে সেই এনেকুৱা ধৰণৰ কিছুমান অসুবিধাটো আপোনালোকে নিজে চাই ল'ব, কাৰণ আজিকালিতো সকলোৱে হাতে হাতে মোবাইল আছে, অনলাইন আছে, অনলাইন চাইলে এইবিলাক পাবই গতিকে কোনটো গেম কি হৈছে, কি কাৰ কেনেকুৱা ৰিজাল্ট হৈছে সেই হিচাপৰ পৰা চাব গ'লে। কিন্তু আমাৰ এই পেন চাকচিলাৰ নতুন মানুহে আজিও পেন চাকচিলাৰ বুলি ক'লে বুজিয়ে নাপায় যে কি পেন চাকচিলাৰ। তো গতিকে পেন চাকচিলাৰটো নতুন ৰিকগনাইজ আৰু ৱৰ্ল্ডত একদম লিডিং মাৰ্শাল আৰ্টছ হিচাপে খ্যাতি অৰ্জন কৰিছে পেন চাকচিলাৰ, যিটো আমি বৰ্তমান খেলাই আছোঁ বা খেলি আছোঁ। তাৰমানে মাৰ্শাল আৰ্টছৰ সবচে ফাৰ্ষ্ট ইম্প্ৰুভ হোৱা মানে ফাৰ্ষ্ট গ্ৰ'থ হোৱা গেমটো হ'ল পেন চাকচিলাৰ। সেইটো আপোনালোকে চাব পাৰে, নেটতো চাব পাৰে, সেইটো মই মুখত কোৱা কথাও নহয়। তো গতিকে পেন চাকচিলাৰটো খুবেই এটা ভাল গেম, একদম ষ্টাইলিছ গেম, সকলোৱে আহিব পাৰে, আহক সেইটোৱে ভাবোঁ। আৰু যাৰ যিটো ইণ্টাৰেষ্ট সেইটোতো যাবই নিশ্চয়, যাৰ যিটো ইণ্টাৰেষ্ট গেম আছে ধৰ ফেভাৰেট গেম আছে সেইটো তাত সি তেখেতে খেলিবই। তো গতিকে মই মোৰ ফালৰ পৰা মই ব্যক্তিগতভাৱে পেন চাকচিলাৰ লাভাৰ, তাৰ আগতেও মই বহুত উচুতো আছিলোঁ, উচু মই বেয়া নাপাওঁ, কিন্তু বৰ্তমান মই উচুত বহুত বেছি ইঞ্জয়, মোৰ ল'ৰা ছোৱালীও বহুত কিছুমান ৰিজন এনেকৈ ইঞ্জয় হৈছে কাৰণে মই অকণমান সেইটো অব্যাহতি লোৱাৰ নিচিনাই আৰু মই স্থগিত ৰাখিছোঁ। কিন্তু পেন চাকচিলাৰটোত ইঞ্জয় হোৱা নাই বা নহয় মোৰ বিশ্বাস আছে, আৰু খুব ধুনীয়া ষ্টাইলিছ গেম, সকলোৱে কম সময়ৰ ভিতৰত কম মানে হেৰি কৰিলে মানে আপোনাৰ খেলিব পৰা এটা গেম হয়। কিন্তু সম্পূৰ্ণ আচলতে তেখেতৰ লগত কথা পাতিলে কথাটো শেষ নহ'ব, আমি পুনৰাই আকৌ ভিডিঅ'ত এই কথা পাতিব লাগিব, তেখেতৰ বাকীবোৰ ইনষ্টিটিউটলৈ যাব লাগিব। গতিকে আজি এই কথাখিনি শেষ নকৰোঁ, আমি আকৌ কথা বতৰা পাতিম, এই যাত্ৰা আমাৰ অব্যাহত থাকিব। কলম বুলি যেতিয়া তেওঁ পোহৰণি এটা দিছিলে, তেওঁ কৈছে এইটো শব্দ বিভ্ৰাত, শব্দ বিভ্ৰাত এইটো ধৰিব নালাগে। এতিয়াৰ পৰা মই এই কবিতাটো মানে চাই লওঁ এবাৰ মুখনি তোমাৰ নহয়, চাই লওঁ তোমাৰ মুখনি এবাৰ এবাৰ।